নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছো প্ৰাচীন হার্বস হেলথ কেয়াৰ ইউটিউব চেনেললৈ হসৰাসৰ আমি বিভিন্ন ধৰণৰ ফলমূল সেৱন কৰো এনে কিছুমান ফল আছে যাৰ ভিতৰত বিভিন্ন ধৰণৰ ঔষধি গুণ আছে যি আমাৰ শৰীৰত এন্টিঅক্সিডেণ্টৰ যোগান ধৰে ই শৰীৰৰ বাবে খুবই উপযোগী এনেটি ফলৰ বিষয়ে মই আজি কবলৈ ওলাইছো যিটো ফলৰ নাম হল ননি ফল আৰু এই ননি ফল দক্ষিণ ভাৰত আৰু মধ্য উত্তৰ ভাৰতৰ পাহাৰীয়া ঠাইত পোৱা যায় এই ননি ফল সম্পূৰ্ণৰূপে আয়ুৰ্বেদিক পদ্ধতিৰে প্ৰস্তুত কৰি উলিয়াইছে প্ৰাচীন হার্বস হেলথ কেয়াৰ প্ৰাইভেট লিমিটেডৰ এটা প্ৰডাক্ট নাম হল ননি জুচ এই ননি জুচ সেৱন কৰিলে বিভিন্ন ধৰণৰ শৰীৰৰ সমস্যা দূৰ কৰে যেনে পেটৰ বিষ বুকুৰ বিষ কোষ্ঠকাঠিন্য কব্জ বুকু জ্বলা পোৰা গেছ গাঁঠিৰ বিষ গঠিয়া ডায়েবেটিছ চুলি সৰা চুলি ফটা ছালৰ বিভিন্ন সমস্যাৰ লগতে আৰু শৰীৰৰ আন আন ৰোগো নিৰাময় কৰিব পাৰে এই ননি জুচ সেৱন কৰি আয়ুৰ্বেদিক চিকিৎসকৰ মতে ননি জুচত অধিক পৰিমাণৰ পটাছিয়াম আৰু এণ্টি এজিং গুণ থকাৰ বাবে ইয়াৰ দ্বাৰা এজমা নিয়ন্ত্ৰণ কৰিব পৰা যায় এই ননি ফলৰ জুচ সকলো ধৰণৰ ব্যক্তিয়ে গ্ৰহণ কৰিব পাৰে ননি জুচ সেৱন কৰা পদ্ধতিসমূহ মই আপোনালোকক জনাব বিচাৰিছোঁ পাঁচ বছৰৰ ওপৰৰ শিশুসকলক 15 মিলিলিটাৰকৈ ৰাতিপুৱা খালী পেটত আৰু ৰাতি আহাৰ খোৱাৰ পাছত 15 মিলিলিটাৰকৈ সেৱন কৰাব লগতে প্ৰাপ্তবয়স্কসকলে 30 মিলিলিটাৰ ৰাতিপুৱা খালী পেটত আৰু ৰাতি আহাৰ খোৱাৰ পাছত 30 মিলিলিটাৰকৈ সেৱন কৰিব ইয়াৰ বজাৰ মূল্য মাত্ৰ 595 টকা ইয়াক প্ৰাচীন হার্বস প্ৰাইভেট লিমিটেডৰ পৰা পাবলৈ স্ক্ৰীণত দিয়া নম্বৰত যোগাযোগ কৰক এনেবোৰ ভিডিঅ' সঘনাই পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই দিব আজিৰ ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব যদি চাই ভাল পালে তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিব ধন্যবাদ